অসমৰ শিক্ষক কৰ্মচাৰীসকলে অসম চৰকাৰৰ লগত পূৰ্বে এটা বুজাবুজি আহিছিল যে কেন্দ্ৰীয় চৰকাৰৰ দৰমহাৰ আৰ্হিত জি স্কেলত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীয়ে দৰমহা পায় সেই হাৰতে অসমত ৰাজ্য চৰকাৰ হ'লেও আমিও দৰমহা দিম এতেকে আমাৰ শিক্ষক কৰ্মচাৰীসকলে সেই আৰ্হিতে তেওঁলোকে দৰমহা লাভ কৰে এতিয়া দৰমহাটো যেতিয়া লাভ কৰে তাৰ লগে লগে পেঞ্চনৰ নীতিটো কেন্দ্ৰীয় চৰকাৰৰ যিটো নীতি সেইটো নীতিয়েই তেওঁলোকে গ্ৰহণ কৰিব লাগিব কেন্দ্ৰীয় চৰকাৰে যদি কাইলৈ বেলেগ ধৰণে সিদ্ধান্ত গ্ৰহণ কৰে অসমতো সেইটো প্ৰযোজ্য হ'ব মই কৈছোঁ যে ৰাজ্য চৰকাৰৰ সিদ্ধান্ত তেওঁলোকেতো আমাৰ লগত আছে যে চেণ্ট্ৰেল স্কেলৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যি পে স্কেল হ'ব সেইটোৱেই অসমতো পে স্কেল হ'ব সেইটোতো আমি সকলো ৰাজ্যততো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পে স্কেলততো দৰমহা নিদিয়ে গতিকে ৰাজ্য কোন ৰাজ্যই কি কৰিছে সেইটো নহয় কোন চেণ্টাৰে কি কৰিছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব অসমৰ অসম চৰকাৰৰ পলিচি সেইটো বেলেগ কথা যিটো অসম চৰকাৰৰ যি সেৱা বিধি আছে সেৱা বিধিমতে সকলোৱে সেৱা আগবঢ়াব বিধি উলংঘা হ'লে আইনে আইনৰ ব্যৱস্থা ল'ব কিন্তু মোৰ আহ্বান যে যিবিলাক সমস্যা আলাপ আলোচনাৰ জৰিয়তে সমাধান কৰিব পৰা যায় সেইবিলাক আলাপ আলোচনাৰ জৰিয়তে সমাধান কৰিব লাগে আৰু এইটোক লৈ পেলাই সন্মুখত যিহেতু নিৰ্বাচন আছে ইয়াক ৰাজনীতিলৈ ৰূপান্তৰিত কৰিব নালাগে আৰু ইয়াত বহু যিসকল আমাৰ বিৰোধী ৰাজনৈতিক দল সপোন দেখিছে অহাবাৰ নিৰ্বাচনৰ পাছত চৰকাৰ গঠন কৰিব তেওঁলোকেও বহুতো উচ্চতাই থাকে গতিকে আমাৰ শিক্ষকসকল বা কৰ্মচাৰীসকল এনেকুৱা উচ্চতনিত তেওঁলোক ভুল যাব নালাগে ৰাজনীতিকৰণ কৰিব নালাগে যিবিলাক আলোচনা সমস্যা আলোচনাৰ জৰিয়তে সমাধান কৰিব পাৰি সেইটো আলোচনাৰ জৰিয়তে সমাধান কৰিব লাগে কাৰণ মাজতে তেওঁলোকে কোনোবাই চিন্তন শিবিৰ কৰিছিল বিজেপি চৰকাৰখন কেনেকৈ ভাঙিব পাৰি এতিয়া শিক্ষক অসম চৰকাৰৰ অধীনত চাকৰি কৰিছে তেওঁলোকে চৰকাৰ কেনেকৈ ভাঙা পাতা কৰিব পাৰি সেইটোৰ যদি চিন্তন শিবিৰ কৰে তাতকৈ তেওঁলোকৰ ইয়াতকৈ দুৰ্ভাগ্যজনক কথা একো নাই।